নমস্কার, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্য জুকাৰি যোৱা জুনমণি ৰাভাৰ মৃত্যুক সহজভাৱে লব পৰা নাই। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, এক খোকাবহ পথ দুৰ্ঘটনাত প্ৰাণ গৈছে মৰিকলন টাউন আৰক্ষী চকীৰ উপ পৰিদৰ্শক জুনমণি ৰাভা। ঘটনাটো আছিল মঙ্গলবাৰৰ পুৱতি নিশাৰ জখলাবন্দাত পুৱতি নিশা এখন কণ্টেইনাৰৰ সৈতে জুনমণি ৰাভাৰ বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলতেই কৰুণ মৃত্যু সাৱটি লৈছে জুনমণি ৰাভাই। এই ঘটনার পিছতে রাজ্যত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। পূর্বরে পৰা বহু কেইটা কারণত চর্চিত হওয়া আরক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুক সহজভাৱে লব পৰা নাই। জুনমণি ৰাভাৰ মাতৃ, পৰিয়ালৰ লোক তথা ৰাজ্যৰ একাংশ লোকে এগৰাকী বিধায়কক উচিত প্ৰত্যুত্তৰ দি সাহসিকতাৰ পৰিচয় দিয়া ঘটনাৰ পৰা প্ৰথমে চৰ্চালৈ অহা জুনমণি ৰাভাৰ মৃত্যুত রহস্যর গুণ্ড পাইছে একাংশই। মঙ্গলবাৰৰ দিনটোত আৰক্ষী বিষয়াগৰাকীৰ মাতৃয়ে এয়া এক পৰিকল্পিত হত্যাকাণ্ড বুলি সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰাৰ পিছতেই আবেলি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এক টুইটযোগে জুনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত তদন্ত কৰিবলৈ চি আই ডিক দায়িত্ব অৰ্পণ কৰাৰ কথা অৱগত কৰিছে। পিছে ইয়াৰ পাছতো অব্যাহত আছে প্ৰতিক্ৰিয়া। ঘটনাৰ প্ৰকৃত সত্য চি আই ডিৰ তদন্তৰ পাছতহে পোহৰলৈ আহিব যদিও জুনমণি ৰাভাক মৃত্যুক পৰিকল্পিত হত্যাকাণ্ড আখ্যা দি এগৰাকী মহিলাই আনিছে গুৰুতৰ অভিযোগ। মহিলাগৰাকীৰ নাম হৈছে হাছিনা বেগম। আৰক্ষী বিষয়া জুনমণি ৰাভাৰে হাছিনাৰ আছিল এক সুসম্পৰ্ক। নকল খুনৰ টেক্সাছৰ বিৰুদ্ধে তথ্য যোগান ধৰিছিল হাছিনাই, যাৰ বাবে আৰক্ষী বিষয়াগৰাকীৰ ঘনিষ্ঠ হৈ পৰিছিল মহিলাগৰাকী। ঘটনাৰ সংক্ৰান্তত লখিমপুৰ আৰক্ষীৰ বিৰুদ্ধে মহিলাগৰাকীয়ে আনিছে গুৰুতৰ অভিযোগ। ইয়াৰ পিছতেই এতিয়া অধিক ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে সমগ্ৰ ঘটনা। পৰিয়াল তথা একাংশৰ অভিযোগ এই ঘটনাৰে জড়িত হৈ আছে বহু উচ্চপদস্থ বিষয়া। তদুপৰি বিষয়াগৰাকীৰ মৃত্যুৰ দিনা তেওঁৰ চৰকাৰী আৱাসত চলা আৰক্ষীৰ তালাচীক লৈও সন্দেহ প্ৰকাশ কৰিছে বহুতে। এই সন্দৰ্ভত মাতৃ তথা পৰিয়ালৰ লোকে প্ৰশ্ন কৰিছে অসম আৰক্ষীক। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব ডক্টৰ সংগীতা দত্তৰ। শিশু নিৰ্যাতনৰ দৰে গুৰুতৰ অভিযোগত আৰক্ষীৰ জিম্মাত আছে মনোৰোগ বিশেষজ্ঞ ডক্টৰ সংগীতা দত্ত। এই ঘটনাই ৰাজ্যৰ চৌদিশে এক চাঞ্চল্যৰ সৃষ্টি কৰিছিল। চুবুৰীয়াৰ অভিযোগৰ ভিত্তিত শিশু সুৰক্ষা বিভাগে আৰক্ষীৰ সহায়ত গ্ৰেপ্তাৰ কৰিছিল চিকিৎসক দম্পতীক। গ্ৰেপ্তাৰ হৈছিল সংগীতা দত্ত আৰু স্বামী ৱালিউল ইছলাম। ডক্টৰ সংগীতা দত্তৰ লগতে স্বামী ৱালিউল ইছলামক গ্ৰেপ্তাৰ কৰি নিজৰ জিম্মাত ৰাখিছে আৰক্ষীয়ে। তদুপৰি এই ঘটনাৰে জড়িত তেওঁলোকৰ দুই বন কৰা কৰ্মীকো নিজৰ জিম্মাত ৰাখিছে আৰক্ষীয়ে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে সাগৰীয় ঘূৰ্ণী মোকাৰ দ্বাৰা প্ৰভাৱিত লাখ লাখ লোক। এই পৰ্যন্ত মৃত্যু হৈছে প্ৰায় ৬০জনকৈ লোকৰ। ঘূৰ্ণীবতাহ মোকাৰ প্ৰভাৱ বাংলাদেশ আৰু ম্যানমাৰত যথেষ্ট পৰিমাণে পৰিছে। ইতিমধ্যে মোকাৰ দ্বাৰা প্ৰভাৱিত লাখ লাখ লোকক অন্য স্থানলৈ স্থানান্তৰ কৰা হৈছে। বহু লোকৰ মৃত্যু হোৱাৰ উপৰি হাজাৰ হাজাৰ লোক আঘাতপ্ৰাপ্ত হৈছে মোকাৰ দ্বাৰা। বংগোপসাগৰৰ মাজেৰে যোৱা ঘূৰ্ণীবতাহৰ ফলত ম্যানমাৰত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে। ম্যানমাৰত এই ঘূৰ্ণীবতাহৰ ফলত ৬০জনতকৈও অধিক লোকৰ মৃত্যু হৈছে। এই বতাহৰ গতি ম্যানমাৰত প্ৰতি ঘণ্টাত ২০৯ কিলোমিটাৰ। এই ঘূৰ্ণীবতাহৰ প্ৰভাৱ উত্তৰ পূবৰ ৰাজ্যসমূহতো পৰিছে। অসমতো ইয়াৰ প্ৰভাৱ কিছু পৰিমাণে পৰিছে, যাৰ বাবে ৰাজ্যৰ বিভিন্ন স্থানত ধুমুহা বৃষ্টিপাত হৈছে। সোমবাৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ দিয়াৰ লগতে মঙ্গলবাৰেও বৰষুণ ধুমুহা দেখা গৈছে অসমৰ বিভিন্ন প্ৰান্তত। ২০০তকৈও অধিক ঘৰৰ ক্ষতিগ্ৰস্ত হোৱাৰ খবৰ আহি পৰিছে। বহু লোক ইতিমধ্যে স্থানান্তৰ কৰা হৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ অৱহেলাৰ বাবেই ডিমা হাছাউত বন্ধ হৈছে ৩৭খনকৈ বিদ্যালয়। দুৰ্গম যাতায়াত ব্যৱস্থা আৰু আৰ্থিক সামাজিক দিকত পিছপৰা জিলাৰ ডিমা হাছাউৰ 37খন কৈ চৰকাৰী বিদ্যালয় বন্ধ কৰা কাৰ্যক ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেচন সমুকৈ ডিওয়াইএফআইৰ অসম ৰাজ্যিক কমিটিয়ে কঠোৰ বাখাৰে গৰিহণা জনাইছে আৰু এয়া চৰকাৰৰ ভুল নীতিৰ পৰিণাম বুলি অভিহিত কৰিছে এয়া পাহাৰীয়া জিলাখনৰ প্ৰতি চৰকাৰখন প্ৰেমৰ নমুনা বুলি ডিওয়াইএফআই অভিহিত কৰিছে সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি পাহাৰীয়া জিলাখনৰ উক্ত বিদ্যালয়সমূহত দীৰ্ঘদিন ধৰি পৰ্যাপ্ত শিক্ষক নাছিল বহু বিদ্যালয়ৰ ঘৰ দুৱাৰেই নাছিল চৰকাৰৰ ভুল নীতিৰ বাবে যে চৰকাৰী বিদ্যালয়ৰ এই পয়ালগা অৱস্থা হৈছে সেয়া নিশ্চিত আজিৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ এখন বিদ্যালয়ত এক ঘটনা সংঘটিত হৈছে তেল বুলি কেৰাহিত দিছে ফেনাইল আৰু তাৰ পিছত মধ্যাহ্ন ভোজনৰ খাদ্য খাই 200 গৰাকী ছাত্ৰ-ছাত্ৰী গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে লৈ আহিছো কবিশেষ মধ্যাহ্ন ভোজনৰ ৰান্ধনিয়ে তেল বুলি কেৰাহিত দিছে ফেনাইল আৰু তাৰ পিছতে মধ্যাহ্ন ভোজনৰ খাদ্যত ফেনাইল মিহলি কৰি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে অসুস্থ হৈ পৰিছে 2 শতাধিক কনকন ছাত্ৰ-ছাত্ৰী কামপুৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা মধ্যাহ্ন ভোজন গ্রহণ করার পাছতে অসুস্থ হয়ে পড়েছে 200 জনতকৈও অধিক শিক্ষার্থী সিঙিমাৰীৰ ৰাজ্যিক চিকিৎসালয়ত ভর্তি হৈ আছে অসুস্থ ছাত্র-ছাত্রীসকল চিকিৎসালয় চৌহদত উত্তেজনাই বিৰাজ কৰিছে উত্তেজনাৰ সৃষ্টি হৈছে অভিভাৱকসকলে প্রধান শিক্ষয়িত্ৰীৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে প্রধান শিক্ষয়িত্ৰীৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এই 200 জন ছাত্ৰ-ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছে আন এটা খবৰ হৈছে এবাৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈ আজি এক ডাঙৰ মন্তব্য কৰিছে 2024ত হেনো ভাৰত হ'ব হিন্দু ৰাষ্ট্ৰ এই মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে 2024ত বিজেপি সরকার আহিলে উঠি যাব ধর্ম নিরপেক্ষতা বলে মন্তব্য করেছে অখিল গগৈয়ে সংবিধান খলনি করে দিব বিজেপিয়ে বিস্ফোরক মন্তব্য করেছে শিবসাগরের বিধায়ক অখিল গগৈয়ে ধর্ম নিরপেক্ষ শব্দ টাইপ ব্যবহার হব হিন্দু রাষ্ট্র আফগানিস্তান আর পাকিস্তানের দরে রাষ্ট্র হব ভারতবর্ষ বিস্ফোরক মন্তব্য করেছে শিবসাগরের বিধায়ক অখিল গগৈ বিজেপিক পৰাভূত কৰাটো আমাৰ বাবে ধৰ্মযুদ্ধত জয়ী হ'বলৈ আমি সকলোৱে একত্ৰিত হ'ব লাগিব বুলি মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে 2024ত ভাৰত হেনো হিন্দু ৰাষ্ট্ৰত পৰিণত হ'ব বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে আন এটা খবৰ হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে সংবাদ মাধ্যমে কৰা এক প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছে সাহক আমার এই বিশেষ প্রতিবেদন জুনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত মুখ্যমন্ত্রী কি প্রতিক্রিয়া ব্যক্ত করেছে জুনমণি ৰাভাৰ মৃত্যুক লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ প্রতিক্রিয়া মই এইবিলাক খবৰ লোৱা নাই এসপি ডিসি হে জানিব এই খবৰবিলাক এই মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য জুকাৰি যোৱা জুনমণি ৰাভাৰ ঘটনাৰ পিছতে জুনমণি ৰাভাৰ এই ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মাই এনে ধৰণৰ মন্তব্য কৰিছে শোকক সন্তপ্ত পৰিয়াললৈ সমবেদনা যাচিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মাই জকলাবন্ধা দুৰ্ঘটনাত পতিত হোৱা জুনমণি ৰাভাৰ মৃত্যু হৈছিল আৰু তাৰ পিছতে মুখ্যমন্ত্রীয়ে জুনমণি ৰাভাৰ পৰিয়ালক সমবেদনা জ্ঞাপন কৰিছে জুনমণি ৰাভাৰ মৃত্যুক লৈ ৰাজ্যজুৰি অব্যাহত আছে চাঞ্চল্য ডিজিপি জিপি সিঙে জুনমণিৰ দুৰ্ঘটনাৰ বিষয়টো তদন্তৰ বাবে দায়িত্ব দিছে সিআইডিক আন এটা খবৰ হৈছে মাদ্ৰাছা গুহত্যা বন্ধ কৰি খৰ্ব কৰিছে সংখ্যালঘুৰ স্বাধীনতা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শৰ্মা সরকারের বিরুদ্ধে অভিযোগ আমেরিকার ভাৰতৰ সংখ্যালঘুৰ ওপৰত বিজেপি চৰকাৰে অত্যাচাৰ চলোৱাৰ অভিযোগ আমেৰিকাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মাদ্ৰাছাত উচ্ছেদ চলোৱা প্ৰসংগও স্থান পালে বাইডেন চৰকাৰৰ প্ৰতিবেদনত বাইডেন চৰকাৰৰ দ্বাৰা প্ৰকাশিত প্ৰতিবেদনত অসমৰ মাদ্ৰাছা বন্ধ কৰাক লৈ চাঞ্চল্যকৰ তথ্য বৰপেটা বঙাইগাঁও আৰু মৰিগাঁৱত অসম চৰকাৰে উচ্ছেদ কৰিছিল মাদ্ৰাছা মাদ্রাসা সমূহক পৰ্টেলত পঞ্জীয়ন কৰাৰ আহ্বান জনাইছিল চৰকাৰে। গো হত্যা বন্ধ, লাভ জেহাদ ধৰ্মান্তকৰণ সন্দৰ্ভতো উল্লেখ কৰা হৈছে প্ৰতিবেদনত। মাদ্রাসা বন্ধ, গো হত্যা নিষিদ্ধকৰণৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ধৰ্মীয় স্বাধীনতা খৰ্ব কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বিজেপি চৰকাৰে মুছলমান আৰু খ্ৰীষ্টানসকলৰ ওপৰত অত্যাচাৰ চলোৱাৰ অভিযোগ প্ৰতিবেদনত। বিজেপি নেত্রী নপুৰ শৰ্মাই হজরত মোহাম্মদক লৈ কৰা অকালীন মন্তব্যৰ বিষয়েও উল্লেখ কৰা হৈছে প্ৰতিবেদনত। দেশৰ সংখ্যালঘু নাগৰিকৰ ধৰ্মীয় স্বাধীনতাক লৈ প্ৰতিবেদন প্ৰকাশ কৰিছে বাইডেন চৰকাৰে।